পথটোতে এটা প্ৰকাণ্ড গাঁত সৃষ্টি হৈছে, কি ক'ব? চাওক, এইটো আমাৰ যিটো ৰাষ্ট্ৰীয় ঘাইপথ, 13 নং ৰাষ্ট্ৰীয় ঘাইপথ বিহেতিৰ পৰা বিহুমাৰী হৈ একদম তাৰাচলৈকে এইটো সংযোগী এটা PW পথ হয়। কিন্তু আমি দেখিছোঁ বহুদিন, আজি 6-7 মাহ ধৰি ইয়াত প্ৰকাণ্ড গাঁত এটা হৈ আছে, যিটোৱে ধৰক বিভিন্ন সময়ত দিনতেই হওক বা ৰাতিয়ে হওক দুৰ্ঘটনা ঘটাৰ এটা আমি উমান পাইছোঁ আৰু ইয়াত ঘটিছেও। এই গাঁত ধৰক আমাৰ অনাগত সময়ত, এই যোৱা সময়বোৰত মানে ইয়াত বাইকৰ পৰা ধৰি চাইকেল বা গাড়ীৰ চকাবোৰ সোমোৱা আমি দেখা পাইছোঁ। তো আমি দেখিছিলোঁ, আগতে ইয়াত বিভাগক আমি জনাইছিলোঁ, তো মাজতে এটা মেৰামতি ব্যৱস্থা কৰিছিলে, কিন্তু সেই মেৰামতিটো স্থায়ীভাৱে নহ'ল, আকৌ সেইটো আগতকৈ ডাঙৰ গাঁত এটা ইয়াত সৃষ্টি হ'ল, যাৰ ফলত আমি ভাবিছোঁ এই বিভাগে অতি সোনকালে আহি এই গাঁতটো পৰিদৰ্শন কৰি ইয়াৰ বিহিত ব্যৱস্থা কৰি এই গাঁতটি পোতাৰ ব্যৱস্থা কৰিলে আমি ৰাইজ এই যিটো দুৰ্ঘটনাৰ পৰা বাচি থাকিব সেইটো আমি আশা ৰাখিলোঁ। ৰাষ্ট্ৰীয় ঘাইপথ তথাপি PWDৰ ডিপাৰ্টমেণ্টৰ অধীনত যিখিনি ৰাস্তা আছে, বা এই ৰাস্তাত বিহমাৰী বনগাঁও সংযোগী পথটোত এটা প্ৰকাণ্ড গাঁত আজি বহুদিনৰ পৰাই হয়তো বিভাগীয় কৰ্তৃপক্ষই ইয়াত দেখিছে, দেখিও নেদেখাৰ ভাওজুৰি তেওঁলোকে কোনো গুৰুত্ব দিয়া নাই। ইয়াত কেইবাটাও দুৰ্ঘটনা ঘটি গৈছে, দুৰ্ঘটনা ঘটি যোৱাৰ পিছতো তেওঁলোকে কোনো দায়িত্ব নোলোৱাত আমি দুখ প্ৰকাশ কৰিছোঁ। তো আপোনালোকৰ মাধ্যমেদি আমি বিভাগীয় কৰ্তৃপক্ষক এই বস্তুটো অৱগত কৰাব বিচাৰিছোঁ আৰু দৃষ্টিগোচৰ কৰাব বিচাৰিছোঁ, তেওঁলোকে আৰু ইয়াৰ পিছত দুৰ্ঘটনা নহওক, তাৰ আগতে পথটি মেৰামতি কৰি ৰাইজৰ কাৰণে সুব্যৱস্থা কৰি দিয়ে বুলি আশা কৰিলোঁ। ধন্যবাদ। প্ৰায় 4-5 মাহ আগৰ পৰা চাই আছোঁ বিহমাৰী আৰু বেহেতি বিহমাৰী যিটো পথ, PWDৰ পথ, ইয়াত এটা প্ৰকাণ্ড গাঁত, যিটো গাঁতে মানে কোন সময়ত কাৰ কি মুহূৰ্তত মানে দুৰ্ঘটনা হৈ যাব পাৰে হঠাতে। কিন্তু ইমান গাঁত, ভয়ংকৰ গাঁত যদিও মানে বিভাগীয় কৰ্তৃপক্ষ বা আমাৰ ওচৰত যিটো পঞ্চায়ত আছে তেওঁলোকৰো দৃষ্টিগোচৰ হোৱা নাই। এইটো পথেৰে আজি কিমান হাজাৰ হাজাৰ ল'ৰা ছোৱালী অহা যোৱা কৰে, ইমান গাড়ী অহা যোৱা কৰে। এটা আমাৰ সাপ্তাহিক বজাৰ আছে, আজি সোমবৰীয়া বজাৰৰ দিন, বহুত বজাৰৰ মানুহ অহা যোৱা কৰি আছে মাল বস্তু লৈ, কিন্তু কোন সময়ত কি হয় কোনেও ক'ব নোৱাৰে। গতিকে সেয়ে এইফালে আপোনালোকৰ তৰফৰ পৰা, চৰকাৰৰ ফালৰ পৰা কিবা এটা ইয়াত সাহাৰ্য পায় নেকি বুলি আপোনালোকৰ তৰফক আমি জনাব বিচাৰিছোঁ।